নাম কি? নাম কি? নাম কি? নাম কি? মোটরসাইকেল অ্যাক্সিডেন্ট। নাম তো কি আপনার? অশোক। অশোক কি? অসমখনতো দেখি যেনিয়ে যায় তেনিয়ে এইবিলাক আমাৰ বলৎকাৰী কিবা কিবি মানে ওলাবলৈ সৰু ল'ৰা ছোৱালীয়েও এতিয়া শান্তি নোপোৱা হ'ল। আজি এতিয়া যিটো কেছ এতিয়া আপোনালোকে দেখিছে, এজনী ছোৱালী 5.5 বছৰ নে 4.5 বছৰ দেই, ইমানটো হৈছে ইমান কনফাৰ্ম নহয়, তথাপিও আপোনাৰ ইজনী ছমাহ এনেকুৱা এটা ছিটুৱেশ্যনত এই মানুহজনে 60-62 বছৰীয়া মানুহজনে সেই ছোৱালীজনীৰ লগত এনেকুৱা এটা কাম কৰিছে যোনটো আপোনাক মানে মানুহৰ লাইনত সেইটো নপৰেগৈ, তেওঁ পিখাচতকৈ উঠছে। এইজন মানুহক আপোনাৰ চৰকাৰৰ ফালে অনুৰোধ কৰিছোঁ যাতে এনেকুৱাজনক এৰি নিদিয়ে। আমি পুলিচ প্ৰশাসনক চমজাই দিছোঁ, তেখেত লিচুবাৰী থানালৈ লৈ গৈছে, যোৰহাট কমলাবাৰী হাবি চুকত আমাৰ গ্ৰীণলেণ্ডত এইটো কাণ্ড হৈছে। গতিকে এই মানুহজনক কি বাল্মীকি আছিলে, নামটো অশোক বাল্মীকি নে কিবা বুলি কৈছে, তেওঁ চুইপাৰ মানুহ, এই আমাৰ মেডিকেলতে চুইপাৰ কাম কৰে, তেওঁক চিনি পাওঁ, সৰুকালৰ পৰা দেখিছোঁ আমি, আজি 25-27 বছৰ আগৰ পৰা দেখি আছোঁ মানুহজনক, ঠাণ্ডা মুণ্ডা মানুহ। এই মানুহজন যে এনেকুৱা এটা নৰপিখাচ হ'ব পাৰে তাকো মানে ভাবিব নোৱাৰে। মানুহজনৰ ইমান শান্ত সুস্থ হৈ থাকে, এই মানুহজনৰ ভিতৰত যে এনেকুৱা এটা পিখাচিক ধান মানে চৈত্য সোমাই আছে, এই কথাটো মানে আজিহে আমি অনুভৱ কৰিব পাৰিছোঁ। যদি তেওঁ এনেকুৱা এটা কাম কৰা নাছিলে, তেওঁ তাৰপৰা দৌৰি দৌৰি আহি চিভিলৰ কেম্পাছৰ ভিতৰত, মেডিকেলৰ কেম্পাছৰ ভিতৰত লুকাইছে, তেওঁক তাৰপৰা তেওঁ ছোৱালীজনীৰ বাপেকে মায়েকে আৰু মাহীয়েকে ধৰি লৈ গৈ তাত সেইখিনি সোধা পোছা কৰি লৈ ৰাইজ গোট খাইছে, দোচা তোচাত মৰা হৈছে। কিন্তু তেওঁ যিটো কাৰ্য কৰিছে দোচা তোচাতটো তেওঁৰ কাৰণে কোনো কাৰণত মানে দুখ পোৱা নাই। তেওঁক এনেকুৱা এটা দিব লাগে, হয় যাৱজ্জীৱন কাৰাদণ্ড দিয়ক, নহয় যদি কিবা কাৰণত যদি তেওঁক এৰি দিবলৈ হয়, মেডিকেলৰ আশে পাশে যদি দেখিবলৈ হয়, তেওঁ মেডিকেলতে চাকৰি কৰে বুলি দেখিয়ে আছোঁ, তেওঁক আমি ৰাইজৰ ফালৰ পৰা যিটো ব্যৱস্থা ল'ম সেইটো মানে পিছত প্ৰশাসনে আমাক ৰাইজক দুখী লাভ নাই।